নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে টিকেমাইণ্ডৰ অন্য এটা ডেইলি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো বন্ধু-বান্ধৱীসকল মই আজি আপোনালোকক জনাম যে কেনেকৈ আপোনালোকে ঘৰতে কৰোনাৰ টেষ্ট কৰিব পাৰিব, কৰোনাৰ ৰেপিড টেষ্ট কৰিব পাৰিব। তো বৰ্তমান কি হৈছে প্ৰত্যেকবোৰ মানুহৰে জ্বৰ, চৰ্দি আৰু মাথা বিষ এই তিনিওটা লক্ষণ খুব দেখা দিছে। মই যদি মানে ডিউটিত যেতিয়া ওলাই যাওঁতে মই যদি 10 জন মানুহ লগ কৰোঁ 10 জন মানুহৰে প্ৰায় 4-5 জন মানুহৰ সেই প্ৰব্লেমবিলাক থাকেই মানে। তো বহুতে কয় মোৰ মাথা বিষ হৈ আছে, কিছুমানে কয় মোৰ জ্বৰ হৈ আছে, কিছুমানে কয় বোলে মোৰ নহয় কাহে হৈ আছে। এই প্ৰব্লেমসমূহ মানে ওলাই গ'লে আপোনালোকেও লগ পাব। দিনটোত 4টা নহয় 5টা এই প্ৰব্লেমৰ মানুহ আপোনালোকে লগ পাবই। আৰু বহুলোকে চেক কৰিবলৈ নাযায় ভয়তে, এই কাৰণেই নাযায় যে তেওঁলোকৰ যদি কৰোনা নহয়ও তেনেহ'লে এনেকুৱা এটা ভয় থাকে যদি মই বাহিৰলৈ ওলাই যাওঁ তেনেহ'লে মোৰ গাত কৰোনা লাগি আহিব পাৰে। তো এনেকুৱা কিছুমান মানুহৰ মাইণ্ডত থিংকিং সোমাই থাকে আৰু সেইকাৰণে মানুহে চেক কৰিবলৈ নাযায় কৰোনা টেষ্টটো। তো বন্ধুসকল সেইবাবে মই আজি আপোনালোকক এটা সহজ পদ্ধতি ক'ম, যিটো পদ্ধতিৰ সহায়ত আপোনালোকে ঘৰতে বহি কৰোনাৰ পজিটিভৰ ৰিপৰ্ট পাব পাৰিব মাত্ৰ 20 মিনিটৰ সময়ত। আৰু যদি কৰোনা পজিটিভৰ ৰিপৰ্ট নিগেটিভ ওলায় তেনেহ'লে ভাল কথা, যদি পজিটিভ ওলায় তেনেহ'লে আপোনালোকে ওচৰৰ যিকোনো এজন ডক্তৰক আপোনালোকে লগ কৰি আপুনি পৰামৰ্শ ল'ব পাৰিব। এতিয়া কথাটো হ'ল যে বন্ধু-বান্ধৱীসকল সেই বস্তুটোনো কি মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰী পাঞ্জিক আপোনালোকে চাই আছে টিকেমাইণ্ড আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আৰু ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিম, যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰিব। লাইকৰ টাৰ্গেট ৰাখিছোঁ মাত্ৰ 1000টা। আৰু লগতে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত সেই প্ৰডাক্টটোৰ লিংক দিয়া আছে, যিটো প্ৰডাক্টৰ সহায়ত আপোনালোকে কৰোনাৰ টেষ্ট ঘৰতে কৰিব পাৰিব। এতিয়া কওঁ আহক কেনেকৈ টেষ্ট কৰিব। সেই যিটো নেকি টেষ্ট কিউব, সেই টেষ্ট কিউবটো আপোনালোকে চাগে প্ৰেগনেঞ্চি টেষ্ট দেখিছে নাই বাৰু? প্ৰেগনেঞ্চি টেষ্ট, সেই প্ৰেগনেঞ্চি টেষ্টত যেনেকৈ পজিটিভ আৰু নিগেটিভ ওলায় ঠিক তেনেকৈ সেই কৰোনা টেষ্ট যিটো ৰেপিড টেষ্টৰ কিট তাতো পজিটিভ নিগেটিভ সেই ছেম পদ্ধতিৰে ওলায়। যেনেকৈ নেকি প্ৰেগনেঞ্চি ৰিপৰ্টত 2ডাল আঁচ ওলালে পজিটিভ আৰু এডাল আঁচ ওলালে নিগেটিভ, ঠিক তেনেকৈ কৰোনা ৰেপিড টেষ্টৰ ক্ষেত্ৰতো সেই একেই, এডাল আঁচ ওলালে নিগেটিভ আৰু 2ডাল ওলালে পজিটিভ। তো বন্ধু-বান্ধৱীসকল সেই টেষ্ট কিটটোৰ ভিতৰতে আপোনালোকে এডাল আমি যে কাণ খুচৰোঁ লাঠি, কাণ খুচৰা, তো তেনেকুৱা এডাল লাঠি পাব। সেই লাঠিডাল কি কৰিব লাগিব, প্ৰথমে আপুনি আপোনাৰ নাকত ভালদৰে 5 বাৰ ঘূৰাব লাগিব। দুয়োটা নাকতে 5 বাৰ ঘূৰাব লাগিব। ঘূৰোৱাৰ পাছত সেই টেষ্ট কিটটোৰ ভিতৰতে এটা অকণমানি বটল পাব আৰু সেই বটলটোত অকণমান পানী থাকে। আপুনি এক্সট্ৰাকৈ পানী দিব নালাগে, তাতেই পানী থাকে। আৰু সেই পানীটোৰ ভিতৰত আপুনি যিডাল নেকি নাকত ভৰাব, সেই নাকত ভৰোৱাডাল অকণমান দেৰি লৰাই পিনে ভাঙি দিব লাগে। আগটো অকণমান লাগি থাকে, ভাঙি দিব লাগে। আৰু ভাঙি দিলে সেই আগটো তাতে থাকি গুচি আহে। আৰু তাৰ পাছত আপুনি 15 মিনিটৰ পাছত তাৰ পৰা 2 টোপাল সেই টেষ্ট কিটটোত দিব লাগিব। তাৰ পৰা মাত্ৰ 2 টোপাল টেষ্ট কিটটোত দিব লাগিব। আৰু দিয়াৰ পাছত আপোনাৰ ৰিজাল্ট পজিটিভ নিগেটিভ 10-15 মিনিটৰ ভিতৰতে ওলাই যাব। এডাল যদি ওলায় নিগেটিভ, 2ডাল যদি ওলায় পজিটিভ। আৰু তাৰ পাছতো যদি এডাল ওলোৱাৰ পাছতো যদি আপোনাৰ কিবা কাৰণত যদি লক্ষণসমূহ থাকে তেনেহ'লে আপোনালোকে ডক্টৰৰ ওচৰত যাব লাগিব। আৰু যদি আপোনাৰ পজিটিভ ওলায় তেনেহ'লে ডক্টৰৰ ওচৰত গৈ পৰামৰ্শ ল'ব, কি কৰিব লাগিব কি নকৰিব লাগিব, নহ'লে আপুনি নিজেই হোম আইচলেশ্যনতো থাকিব পাৰে। তো বন্ধু-বান্ধৱীসকল যদি সেই কিটটো আপোনাক প্ৰয়োজন হৈছে, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে। আৰু মই ভাবোঁ এই কিটটো সকলোৰে ঘৰত থকাটো প্ৰয়োজনীয়। ময়ো অৰ্ডাৰ কৰি আছোঁ, কৰিলোঁ, বস্তুটো আহি আছে, পোৱাহি নাই। গতিকে আপোনালোকে অৰ্ডাৰ কৰি ৰাখক। ঘৰৰ যদি কাৰোবাৰ কিবা কাৰণত যদি অকণমান হ'লেও প্ৰব্লেম দেখে লগ আপোনালোকে চেক কৰিব পাৰিব। আৰু লগতে আৰু এটা বস্তুৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিছোঁ, সেইটো হৈছে অক্সিমিটাৰ। সেই অক্সিমিটাৰটো বৰ্তমানতো একদম প্ৰত্যেকৰ ঘৰতে মই ভাবোঁ কম্পালচৰি থাকিবই লাগে। অক্সিমিটাৰটো হৈছে আপোনাৰ অক্সিজেন কিমান মাত্ৰা আছে ইয়াৰ ওপৰত আপোনালোক জনাই থাকিব। গতিকে অক্সিমিটাৰটোতো একদম 100% সকলোকে প্ৰয়োজন। গতিকে অক্সিমিটাৰ আৰু ৰেপিড কিট দুয়োটাৰে লিংক তলত দিয়া আছে। গতিকে কিনি আপুনি টেষ্ট কৰিব পাৰে। তো বৰ্তমান জনাবলগীয়া খবৰটো ইমানেই আছিলে। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে বৰ্তমান বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।